নমস্কাৰ, মই এছ চিনচি তালুকদাৰ, মুছলপুৰ বাক্সা। স্বৰচিত কবিতা আবৃত্তিৰ শিতানলৈ। কবিতাৰ শিৰোনাম নীলা চৰাইজাক। সুখবোৰে পোহাৰ মেলা সৌ নীলা পাহাৰখনত নীলা চৰাইজাকৰ ঘৰ, য'ত ওলমি আছে এখন নীলা আকাশ। গজি থাকে তাত আকণ্ঠ ভৰাই পান কৰে নীলাক জুৰিবলৈ। পকোৱা পকোৱা পাহাৰীয়া পথ, শিৰিচৰ ওখ ওখ ডাল, হয়তোবা তলতেই থাকিব পাৰে এখনি চামলিহঁতৰ সেউজীয়া চাহ বাগান। মাজে মাজে প্ৰেমিক চৰাইবোৰ বহিব পৰাকৈ থাকিবও পাৰে দুই এখন কাঠৰ চুল্লা। বতাহত উৰি ফুৰা ৰঙা নীলা হালধীয়া পক্ষী আৰু চামেলিহঁতৰ খিল খিল হাঁহি, সুখবৰ হেনো তাতেই গজে আকাশৰ সমান উচ্চতালৈ শিপাই সুখৰ পৰিধি। পাহাৰখনৰ ৰঙা মাটিবোৰ দূৰল খাই পৰে, কেতিয়াবা আমাৰ ব্যস্ত সময়ৰ পৰা অলপ সময় মোক দিব বিচাৰিলে গুচি যাম দিয়া সৌ নীলা পাহাৰখনলৈ, য'ত নীলা চৰাইজাক থাকে হাতত হাত ধৰি সুখবোৰ আকণ্ঠ ভৰাই পান কৰি, যদিহে তুমি ইয়াৰ অনুমতি পাৰিলে মেঘক কম এজাক বৰষুণ দিয়া। কিমান দিন যে হ'ল তোমাৰ লগত একেলগে বৰষুণত তিতাৰ, কথাবোৰ যেন কথা হৈয়ে ৰ'ল। যদি সঁচাকৈয়ে সেই নীলা পাহাৰখনলৈ যাওঁ, তোমাৰ হাতত ধৰি সৰু ছোৱালীৰ দৰে চিৰিচৰ তলে তলে ঘূৰমতিয়াই ফুৰিম, তিতিম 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 বহুত তিতিম। নীলা চৰাইজাকৰ পৰা দুটি নীলা পাখি পিন্ধি আমি উৰি যাম পাহাৰখনৰ সৌ টিলাটোলৈ, দুটি নীলা চৰাই। ধন্যবাদ।